konman hobo ayo main tuwe ma nama ekla kai da tai amu okome idore andono sahay koribo lagi তো বন্ধুসকল কেনেকুৱা সকলোৰে ভালে নিশ্চয় মই কৈছিলোঁ আপোনালোকক 13 নম্বৰ পাৰ্টটো আহি আছে বুলি কৈছিলোঁ যিটো ৰাজীৱ দৌৰিৰ লগত কথা পাতিছিলোঁ ৰাজীৱ দৌৰিৰ লগত আৰু একেবাৰে হাঁহিবলগীয়া একেবাৰে ফানি পাৰ্টটো এইটোৱে হয় 3 নম্বৰটো তো আপোনালোকে মিছ নকৰিব ভিডিঅটো সম্পূৰ্ণ চাব নিশ্চয় ভাল লাগিব আৰু হাঁহিব নিশ্চয় আপুনি কথাটো প্ৰথমবাৰ যদি চাই আছে মোৰ ভিডিঅটো তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকে শ্বেয়াৰ কৰিব মৰম কৰিব আশীৰ্বাদ কৰিব ছাপৰ্ট কৰিব আশা ৰাখিলোঁ তো আগলৈ এনেকুৱা ধৰণৰ পানী বনাবলৈ চেষ্টা কৰিম ব্লগ বনাবলৈ চেষ্টা কৰিম বিভিন্ন ধৰণৰ ঠাই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বিভিন্ন ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকক দিবলৈ চেষ্টা কৰিম তো আপোনালোকে আশীৰ্বাদ কৰিলে ছাপোৰ্ট কৰিলে নিশ্চয় উৎসাহ পাম আৰু বনাই যাবলৈ চেষ্টা কৰিম তেতিয়াহ'লে আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ এনেকুৱা জনপ্ৰিয় লাগু হেৰি আমাৰ ডিম্পু বৰুৱা ডিম্পু বৰুৱা অৱশ্যে কণ্ট্ৰভাৰ্চিৰ পৰা সি মানুহটো আঁতৰি থাকে তেনেকুৱা একো মন্তব্যও নকৰে বা তেনেকুৱা ভিডিঅ' সি নবনায় মানে তেওঁ এই কণ্ট্ৰভাৰ্চি জাতীয় বস্তুৰপৰা আঁতৰি থাকিব সেইকাৰণে তেওঁৰ জনপ্ৰিয়তাটো বেছি যিবিলাক মানুহ কণ্ট্ৰভাৰ্চি সোমাই থাকে সেইটো এটা বেলেগ এটা জনপ্ৰিয়তা কণ্ট্ৰভাৰ্চি আমি একদম মই কথা কথা ক'বলৈ গ'লে মই অপাৰ ইউটিউবাৰ নহয় আৰু ইউটিউবটো অকল টকাৰ কাৰণে কৰা নাই নাই টকাটোতো লাগিবই মানুহক চলিবলৈ পইচাটোতো পাবই লাগিব কিন্তু কেৱল টকা ঘটিম বুলিয়েই ইউটিউব মানে কৰা নাছিলোঁ আৰু কৰাও নাই মানে প্ৰথম কথাত অভিনয়টো মই বহুত বেছি কৰি ভাল পাওঁ একদম সৰুৰে পৰা মানে সেইটো আমাৰ পৰিয়ালতো তেনেকুৱা মানে ইমান অভিনয়ৰ লগত জড়িত মানুহ নাই মোৰ মামাই আগতে নাটক কৰিছিলে যে মই ইউটিউবটো এজ এ এক্টিঙৰ প্লেটফৰ্ম হিচাপে ব্যৱহাৰ কৰিছিলোঁ কিন্তু লাহে লাহে দেখিলোঁ ইউটিউবৰ পৰা এটা ভাল আৰ্নিঙো হয় মানে আৰু তেতিয়া মানে মই ইউটিউবৰ ওপৰত ডিপেণ্ড হৈ গ'লোঁ মানে যে মই আৰ্নিংটো ইয়াৰ পৰাই কৰিম আৰু মোৰ নিজৰ মানে ভাল পোৱা কামখিনিও কৰি যাব পাৰিম ইউটিউবত তো আমাৰ ফালৰ পৰা যদি আমি ক'ব বিচাৰোঁ অসমৰ হাস্যৰসিক ইউটিউবাৰজন আপুনিয়ে হয় এ নাই সেইটো নাই নাই সেইটো কিন্তু প্ৰথমকেইজনৰ ভিতৰত বুলি ক'লে হৈ যাব কাৰণ যদি মোৰ ভুল হোৱা নাই অসমত প্ৰথম ভাইন্স বনোৱা মানুহজন কিন্তু ইউটিউবাৰজন যিমান দূৰলৈকে মোৰ মানে মই জানো প্ৰথম ময়ে নেকি বুলি ভাবোঁ দেই ভাইন্স বনোৱা তাৰপিছত মনোজ ভাইহঁতো আছিলে বাৰু এই কমেডি প্ৰথম ধাৰাটো আমিকেইটাই আনিছিলোঁ মই আনিছিলোঁ মনোজ ভাই আছিলে তাৰপিছত দুটামান ইউটিউব চেনেলটো এতিয়া নাই গ্ৰুপ আছেনে নে অকলে গোটেইখিনি মোৰ মানে একো প্লেন নাই মানে একো প্লেনিঙে নাথাকে মানে এতিয়া মোৰ ভাইটি কেইটামান আহি গ'ল সিহঁতক লৈ মই বনাই দিলোঁ মই এতিয়া অকলে আছোঁ কণ্টেণ্ট আহি গ'ল মই অকলে বনাই দিলোঁ বা মোৰ পাৰ্টিকুলাৰ কোনো জেগাও নাই মানে কোনো মানে একো প্লেনেই নকৰোঁ মই কাম কৰোঁতে সেইটো আচলতে কেমেৰাত কৰিলে মানে বেছি পাৰ্ফেক্টকৈ ওলায় কেলৈ ওলায় কাৰণ দুটামান বেলেগ বেলেগকৈ কৰোঁ থাকে একদম দুইটাত সোমাই যাব পাৰিম এতিয়া একেটাই দুটা ঘপককৈ কেমেৰাত অন স্পট কৰি দিবলৈ বেয়া হয় মই কৌতুক এটা কৰি দিওঁ না আমাৰ ভতিজা এটা আছিলে ভতিজাটো মানে পঢ়াত ইমান ভাল নহয় কিন্তু সি খুব চালো মানে মাকটো তাৰপিছত এদিন সি স্কুলৰ এই বৃত্তি পৰীক্ষা যে বৃত্তি পৰীক্ষা মানে সি ফৰ্ম ফিল আপ কৰি আছিলে তাত মানে তাক সুধি আছে আৰু মাষ্টৰে তোৰ নামটো কি সি ক'লে বোলে বিজিত দুৱৰী তোৰ বয়স কিমান বোলে 7 বছৰ বাপেৰ নাম কি বোলে আমো মাৰ নাম কি আমো লিংগ কিমান ইমান কণমান হ'ব মানে লিংগটো কি ইমান কণমান হ'ব তাৰপিছত সিয়ে মানে স্কুললৈ গ'ল আৰু স্কুলত তাক সুধিলে মানে হেৰি তোক মই হেৰি কৈ যাম তই সেইটোৱে কৈ যাবি মানে ইংলিছত ট্ৰান্সলেট কৰি যাম তই সেইটোৱে কৈ যাবি ক'লে মানে এই টিচাৰে কৈ গৈছে আৰু যে দিছ ইজ মাই হেড এইটো মোৰ মাথা সেইটো তই কৈ দিবি সি কৈছে মানে দিছ ইজ মাই হেড এইটো ছাৰ আপোনাৰ মাথা ছাৰে কৈছে নহয় এইটো মোৰ মাথা নহয় দিছ ইজ মাই হেড মানে তোৰে মাথা তাৰপিছত সি আকৌ কৈছে দিছ ইজ মাই হেড নহয় মানে এইটো মোৰ বুলি যদিও কৈছোঁ মোৰ নহয় এইটো আপোনাৰ মাথা কৈছে পাগল দিছ ইজ মাই হেড মানে ডিছ নেম মানে সেইটো তোৰ মাথা ইংলিছত ডিছ নেম মানে তোৰ মাথা মাই মানে তোৰ সি আকৌ টিচাৰক কৈছে দিছ ইজ মাই হেড ডিছ নেম মানে ডিছনেই মতে মায়ে মানে আপোন হায় গতিকে দিছ ইজ মাই হেড ডিছনেই মতে এইটো আপোনাৰ কথা বুলি
ভিডিও লাগত আপোনাৰ দেখি থাকো মানে গালি আপুনি বহুত ভালকে দিয়ে গালি এটা হনে বিচাৰিছো ইয়ে ভগবান কি জুলুম হে আমি ধৰি লওক আপোনাক আজি ডিস্টার্ব দিছো আমাৰ ওপৰ একদম খং উঠি আছে আপুনি আমাকে গালি দিব এ টেষ্ট খাই টেষ্ট কম মই খেলা একদম ভাল লাগছে আপনার তো ভাল লাগিলে দাদাক লগ পাই আজি আপনাদের কেনকা পালে জানাবো কমেন্টত জানাবো আমার পুনর্বার কছো মোর বহুত বেশি ভাল লাগিলে মানে কি আমি যেহেতু ব্লগ নকরো ইমান ঘুরি ফুরাও নহয় বা আমার চলে তেনেকে কোনো মানুহও ইমান নাহে মানে আহে আর দুই এজন তারপিত কেতিয়াবা ইমান আমার মানুষের মানে ডাইরেক্টলি যোগাযোগ হয়ে নাথাকে যেহেতু আমি ব্লগ নবনা ঘুরি নব মানে ঘরে থাকো তো দাদাহত আহিলে সু নারায়ণপুরের বছরক শেষদিনাখানি আহিছে খুব বেশি ভাল লাগিলে যেনেকে আপ্যায়ন করবছিল মানে আপ্যায়ন করব নো তার কারণে ক্ষমা বিচারিছো কিন্তু খুব বেশি মানে ভাল পালো দাদাহত আহিলে এনেকে সদায় মন চেনে থাকিব যাতে আমার থাকে আর দাদাহত ভিডিওবিল প্লিজ চাও রিকুয়েস্ট করছো আর চ্যানেলটা আপনাদের সাবস্ক্রাইব করে দিও মোক যে মন কৈছে দাদাহতকো মন কৰক চ্যানেলটা আগুয়া যদি সহায় করো আমি অসমে ইজনে আনজনক সহায় করব অসমে ইজনে আনজনক সহায় করব আর মেইন কথা কোয়ালিটি যদি কোয়ালিটি দিব পাৰিছে তেতিয়াহে চাব যদি কোয়ালিটি দিব পৰা নাই তেওঁ গালি পাব যে কোয়ালিটি তো ইম্প্রুভ কর সেইটোৱে ধন্যবাদ আপনি কিবা কোবা সেইটো কৈ দিব তো আজি লগ পালো শেষত দাদাক নতুন বছৰৰ শুভেচ্ছা জনালো হ্যাপি নিউ ইয়ার ধন্যবাদ আৰু সকলো পৰিয়াল সকলো হ্যাপি নিউ ইয়ার নতুন বছৰৰ শুভেচ্ছা থাকিলে ভালে ভালে যাও নতুন বছৰ আকৌ অহা বছৰ এনেদৰে আহিম আমি হয়তো কোনদিনা লগ পাওঁ ঠিক নাই পিকনিক এটা খাম আমি সবে মিলি পিকনিক এটা প্ল্যানিংটো কৰিব লাগিছিল নাম মই চেষ্টা যাম চেষ্টা যাম চেষ্টা হ'ল তেতিয়া হলে ইনফর্ম কৰিব এতিয়া যায় আৰু ভিডিওটো আজিলে ইমানতে সামৰিব বিচাৰিছো কেনেকুৱা পালে জনাব কমেন্ট কৰিব সাবস্ক্রাইব কৰিব আৰু শেয়ার কৰিব ভাল লাগিলে নিশ্চয় এটা লাইক কৰিব আৰু আজিলে ইমানতে সামৰো তেতিয়া হলে জয় অসম আমি আহি পাইছিলো চাগে কমচে কম 12টা বজাত ভাল লাগিছে রিয়েলি আৰু এতিয়া বাজিলে চাইলো 3:30 বাজিলে কথা ইমানে পাতিলো কথা ইমানে পাতিলো মানে ইমানে ভাল লাগিছে যাবলৈ মন জানে বেলি পৰিবলৈ হ'ল এইফালে চাওক বেলি দেখি নাপায় বেলি এফালে বেলি পৰিবলৈ হ'ল 3:30 বাজিলে তো একদম মানে এৰিব লাগিব উপায় নাই জানুৱাৰী 10 তাৰিখে ছোৱালী সুধি আৰু পুনৰবাৰ অন কেমেৰাটো কৈছোঁ দুইজনকে কৈছোঁ জানুৱাৰী 10 তাৰিখে দুইজন যদি আমাৰ ঘৰত অন কেমেৰা কৈছোঁ দেই দুইজনে যদি আমাৰ ঘৰত পদ ধূলাকণ দিয়ে ছোৱালী সুধি বুলি মোৰ হাত ফা আশীৰ্বাদটো দিয়েহি একদম নথৈ সুখী হ'ম মানে চেষ্টা কৰিম বাৰু মোৰ বহুত বেছি ভাল লাগিব আপোনালোক আহিলে উপায় নাই আজি 31 হয় কাৰ কি প্ৰগ্ৰেম আছে ক'ব নোৱাৰোঁ গতিকে যাবই লাগিব মানে এতিয়া দেই বেয়া একদম নক'ব আৰু বহুত বেয়া পাইছোঁ ভাল লাগিল সেইকাৰণে আকৌ মানিছে বেয়া পাবলৈ তো ফাইনেলি আজি যাওঁগৈ বন্ধুসকল বাবা